এখিন টাইট আছে, এইখিনি এখিন টাইট আছে। স্কুল নহয়, টানি আছে হলেও ওলাই ওলাই অহা নাই। মেপখনৰ কাৰণে সেইটো বহুত মজবুত হৈ যায়। গাড়ীৰ যিটো মানে ট্ৰি আছে, সেই ট্ৰিৰ মাপত এইটো কাটিব লাগিব। আমি আকৌ একদিনৰ আগত নে দিনৰ পৰা আমি পানী যিটো মানে উলিয়াই দিলোঁ, এতিয়া আকৌ বৰষুণ আহিলে, বৰষুণ আহিলে কি কৰোঁ।